হোলীৰ আনন্দত বটলিয়া সমগ্ৰ দেশ। ৰাজ্য ৰাজ্যই চলিছে ৰঙৰ উৎসৱৰ প্ৰস্তুতি। বজাৰত উভৈনদী হৈ পৰিছে বিভিন্ন প্ৰকাৰৰ ৰং। পৰিৱেশ অনুকূল ৰঙেৰে হোলী উদযাপনৰ আহ্বান। সমান্তৰালভাৱে উঠিছে হোলীত চীনা সামগ্ৰী বৰ্জনৰ আহ্বানো। আকৌ এবাৰ ৰঙৰ উৎসৱ হোলীৰ আনন্দত মতলীয়া হৈ উঠিছে সমগ্ৰ দেশ। বিভিন্ন ৰাজ্যত হোলী উদযাপনৰ প্ৰস্তুতি চলিছে। উত্তৰ প্ৰদেশ, পশ্চিমবংগ, হায়দৰাবাদ, দিল্লী আদিকে ধৰি দেশৰ বিভিন্ন ৰাজ্যত পৰম্পৰাগত উলহ মালহেৰে হোলীৰ আয়োজন কৰা হৈছে। উত্তৰ প্ৰদেশৰ মথুৰাত বিজেপি সাংসদ হেমা মালিনীয়ে হোলীৰ সৈতে সংগতি ৰাখি আয়োজন কৰা অনুষ্ঠানত অংশগ্ৰহণ কৰে। মথুৰাত আয়োজিত হোলী মিলন সমাৰোহত হোলীৰ নৃত্য গীততো অংশগ্ৰহণ কৰে বলিউডৰ অভিনেত্ৰীগৰাকীয়ে। ইয়াৰোপৰি মথুৰাৰ দ্বাৰকাধীশ মন্দিৰতো পালন কৰা হয় ৰঙ উৎসৱ। বৃহৎ সংখ্যক লোকে এই অনুষ্ঠানত অংশগ্ৰহণ কৰি মতলীয়া হৈ পৰে হোলীৰ আনন্দত। পশ্চিমবংগত ৰং প্ৰস্তুত কৰাত ব্যস্ত বহু লোক। হায়দৰাবাদত পৰিৱেশ অনুকূল ৰং উৎপাদন হোলীৰ বাবে। দিল্লীত হোলীৰ বাবে চীনা সামগ্ৰী বৰ্জনৰ আহ্বান। থলুৱাভাৱে উৎপাদিত ৰঙেৰে হোলী উদযাপনৰ আহ্বান। পশ্চিমবংগৰ শিলিগুৰিত হোলী উপলক্ষে ৰং প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে স্থানীয় লোকসকল। শিলিগুৰিৰ পৰাই দেশৰ বিভিন্ন অঞ্চললৈ হোলীৰ বাবে ৰঙৰ যোগান ধৰিবলৈকে প্ৰস্তুত কৰা হৈছে বিভিন্ন প্ৰকাৰৰ ৰং। এই ৰঙত কোনো ৰাসায়নিক সামগ্ৰী ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে থলুৱাভাৱে উপলব্ধ হোৱা বিভিন্ন প্ৰকাৰৰ সামগ্ৰী ব্যৱহাৰ কৰি হোলীৰ বাবে ৰং উৎপাদন কৰা হৈছে। অনুৰূপ ব্যৱস্থা গ্ৰহণ কৰা হৈছে হায়দৰাবাদতো। হোলীৰ ৰঙত কোনো ৰাসায়নিক সামগ্ৰী ব্যৱহাৰ নকৰি স্থানীয়ভাৱে উৎপাদিত সামগ্ৰীৰে প্ৰস্তুত কৰা হৈছে বিভিন্ন প্ৰকাৰৰ ৰং। ইপিনে এইবাৰ দেশত সম্পূৰ্ণৰূপে থলুৱাভাৱে উৎপাদন কৰা ৰঙৰ ব্যৱহাৰৰ বাবে আহ্বান জনাইছে কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছে। চীনা সামগ্ৰী বৰ্জন কৰি থলুৱাভাৱে উৎপাদিত ৰঙেৰে ৰঙৰ উৎসৱ পালন কৰিবলৈ দেশবাসীক আহ্বান জনাইছে সংস্থাটোৱে। News desk and KTV Plus.